নমস্কাৰ মোৰ প্ৰথমটো ব্লগলৈ আপোনালোকক আজি সকলোকে আদৰণি জনাইছোঁ মই মোৰ এটা চেনেল আছে মুন কিচেন বুলি আপোনালোকে বহুতে সাবস্ক্ৰাইব কৰি উঠিছে সেইটো চেনেলতে আজি মই নতুনকৈ এটা ব্লগ দিম আজি মই প্ৰথম ব্লগ দিছোঁ সকলোৱে আশীৰ্বাদ আৰু মৰম দিব আজি মই নামঘৰত শৰাই দিম নামঘৰত শৰাই দিম আৰু নামঘৰত মই কি বনাই দিলোঁ আপোনালোকে দেখুৱাম ব'লকচোন আজি মই প্ৰথমতে পায়সটো মই বনালাম এতিয়া বাজিছে 3টা বাজিছে মই 3টা বজাতে পায়সটো বনাম মই কি বনালোঁ আপোনালোকক দেখাই আছোঁ ব'লক এয়া মই পায়সৰ চাউল দিছোঁ গাখীৰটো উতলিছে উতলোতে মই পায়সৰ চাউলটো দি দিছোঁ মই আজি মানে নামঘৰত হেৰি দিম যে শৰাই দিম সেইকাৰণে মই বনাই আছোঁ পায়স দেখাইছিলোঁ ন আপুনি গাখীৰ গৰম কৰি থাকোঁতে এয়া পায়স ইয়াতে মই চেনি দিছোঁ কিচমিচ দিছোঁ কাজু দিছোঁ ইলাচি দিছোঁ চব দিয়ে উতলাই আছোঁ উতল আহিছে ঘন হৈ আহিছে পায়সটো আৰু এইফালে চাহৰ লগত কি দিম ব'লক দেখাই আছোঁ এয়া চাহৰ লগত দিম এয়া দিম বুন্দিয়া বুজিছেনে আৰু এয়া বুন্দিয়া ভুজিয়া দিম চাহৰ লগত তাৰপিছত দিম এইয়া নিমকি আইসকলে বোলে বুন্দিয়া ভুজিয়া আৰু নিমকি এইবিলাক খাব সেইকাৰণে এইখিনি দিছোঁ এয়া ভাবি আছোঁ বতৰটো যদি বেয়া হয় বৰ ডাঙৰ কথা হ'ব সেয়া চাওকচোন বতৰটো কাৰণ ইয়াতে বৰষুণ দিলে গোটেই নদী হ'ব বুজিছেনে এইয়া সেইটো কাৰণে বতৰটো ভগৱানক কৈছোঁ প্ৰভু বৰষুণ যি আহিবলৈ আছে তো ৰাতি আহিবা দিনত যাতে এতিয়া এই মানে ফৰাইখন দিয়া ভাগ হৈ লোৱাৰ পিছত যিখিনি পাৰোঁ আৰু চব হেৰি কৰিব উঠাব নোৱাৰোঁ কাৰণ প্ৰব্লেমটো কি হয় জানেনে এই কেমেৰাটো লৈ হাতে লৈ চব ব্লগ উঠাবলৈ অকণমান দিগদাৰী হয় কিছুমান জেগাত তথাপিতো মই নামঘৰত কেনেকৈ নাম লয় কেনেকৈ কি কৰে মই এইখিনি আপোনালোকক দেখাম আজি এইখিনি অলপ ঘন হৈ আহিছে আৰু বেছি ঘন কৰিব নোৱাৰি কাৰণ ঠাণ্ডা হ'লে পায়স পূৰা হেৰি হৈ যাব সেইকাৰণে মই পায়সটো বেছি হেৰি নকৰোঁ ব'লক এতিয়া নামঘৰলৈ যাম মই এতিয়া নামঘৰলৈ গৈছোঁ ব'লক আপোনালোকক লৈ যাম মই এতিয়া পায়সটো নিব লাগিব এয়া পায়স বনাই থোৱা আছে সেয়া গোঁসাই পায়স সেয়া গোঁসাই সৰু এইটো চস্তিত গোঁসাই ডাঙৰটোত হেৰি নামঘৰলৈ যাম কি কৰি এনেকৈ দেখাই আছোঁ এয়া নাম লৈছে আইসকলে আমাৰ ভাদমহীয়া নাম আজি মই আপোনালোকক কৈছিলোঁ নহয় শৰাই দিছোঁ বুলি কি ধুনীয়াকৈ নাম লৈ আছে ময়ো নাম দিওঁ কিন্তু আজি মোৰ ভাগৰ লাগিছে বহুত কাম কৰিলোঁ আৰু দিনটো লঘোণে আছোঁ ব্ৰতত আছোঁ সেইকাৰণে আজি মই নাম দিয়া নাই অলপ কি নুঠাব এয়া কি ধুনীয়াকৈ উঠিছে তই ইউটিউবত উঠিবি ইউটিউবত এয়া মাহীক উঠাইছোঁ এয়া তই উঠিবি চাওঁ এইটো নতুনকৈ নাচোঁ এইফালে মোৰ লগত আইতাকৰ লগত ওচৰলৈ চাতনি গ'লে ঐ টিকৰি তোক মাতছি আপি এই টুচ বিস্কুট তোৰ টুচ বিস্কুট নাখাওঁ যা চাতৰি তোক ব্লগত উঠাই দিম মই ইউটিউবত হ'ব তই ভালকৈ থাকিবি কিন্তু মাহীয়ে কাম কৰি আছে
এতিয়া নামঘৰৰ নাম সামৰিলে, প্ৰসাদ দিয়া হৈ গ'ল, এতিয়া ঘৰলৈ যাম। নামঘৰৰ পৰা আহিলোঁ, আহি পেলাই এটা ভাগৰ লাগিছে আৰু আপোনালোকক একদম ভাগৰ লাগিছে। এতিয়া অলপ ভাত বনাওঁ, কাৰণ দিনটো মই ভাত খোৱা নাই আজি। চুলি তুলি অৱস্থা নাইকিয়া হৈছে দেখিছেনে। নামঘৰৰ শৰাইখন বহুত দিনৰ আগতে দিম বুলি ভাবি আছিলোঁ, দিব পৰা নাই আৰু কাৰণ বহুত এই কিবা কিবি থাকেই নহয়, জানেই নহয় মাইকী মানুহ, অসুবিধা থাকে, সেইকাৰণে দিব পৰা নাছিলোঁ। আজি ফাইনেলি শৰাইখন দি শেষ কৰিলোঁ। বিৰাট ভাল লাগিছে মনটো যে শৰাইখন দিলোঁ, কামখিনি হ'ল। এতিয়া মোটামুটি আৰু কাপোৰ চাপোৰ চেঞ্জ কৰি মই ভাত ৰান্ধিম। ভাত আৰু কিনো ৰান্ধিম আৰু, মাছ আছে, অলপ দালি বনাওঁ। দিনটো ৰেষ্টে নাপালোঁ জানেনে। মই কাপোৰ চাপোৰ চেঞ্জ কৰি আপোনালোকৰ লগত আকৌ কথা পাতিম। কাপোৰটো চেঞ্জ কৰিলোঁ, এয়া অৱস্থা চাওকচোন ঘৰটোৰ। এই কেইমিনিট হৈছে আপুনি কওকচোন যোৱা, মই খুব বেছিকৈ এঘণ্টা। চাওক গোটেই কি কৰিছে এইবোৰ, খাই বনোৱা চচ টচ চাওকচোন। ডাইনিং টেবুলত কি চাওকচোন। মাইকী মানুহজনী নাথাকিলে সি কাণ্ড কৰি পেলাই দেখিছে। চাওক সেইবাৰ কাপোৰ মই খুলি থৈছোঁ। এতিয়া আহি ভাত বনাওঁ ৰ'ব দেই, ভাত বহাম। এয়া এটা প্ৰেছাৰত ভাত বনাইছোঁ। এইফালে মাছৰ অকণমান হেৰি বনাইছোঁ, ঔটেঙাটো পাঁচফোৰণ দিলোঁ, তাৰপিছত নিমখ দিলোঁ, হালধি দিলোঁ, ঔটেঙাখিনি খেচি পেলাই দি দিলোঁ, চেনি 4 চামুচ দিছোঁ আৰু মই ইয়াতে একো দিয়া নাই। এতিয়া অকণমান মছলা দি দিম, অকণমান মছলা দি দিছোঁ। দি পেলাই মই আদা সন্ধিয়া অকণমান লৰাই দিম। লৰাই দিছোঁ, উতল আহিব লৈছোঁ। এইফালে ভাতটো বহাই দিছোঁ। কাইলৈ চিঙৰা বনাবৰ কাৰণে এয়া চিঙৰা আলু সিজাই থ'লোঁ। তাৰপিছত এয়া মই চিঙৰাৰ যিটো ফিলিঙত দিম মছলা, এইটো মই ৰেডি কৰি থ'লোঁ। তাৰে অকণমান মই এতিয়া মাছৰ তৰকাৰী বনাইছিলোঁ তাত দিলোঁ। এতিয়া মই এইটো ভৰাই থৈ দিম, ফ্ৰিজত ভৰাই থৈ দিওঁ। ফ্ৰিজত ভৰাই থ'লোঁ। কষ্ট হয়। তাৰপিছত এইখিনি মই এতিয়া কাইলৈ ফাষ্টফুডৰ কাৰণে এইখিনি ম'ম' ৰেডি কৰিবৰ কাৰণে এইটো বাকীখিনি মই মিলাম কাইলৈ। এতিয়া বৰ্তমান পিঁয়াজখিনি গ্ৰেট কৰি থ'লোঁ আৰু মাংসখিনি ধুই থৈ দিম। আৰু এইখিনিত এতিয়া এয়া আদা ৰচুনৰ পেষ্ট, এয়া হেৰি পিঁয়াজ, বুজিছেনে। এইটো উতল আহি আছে, অকণমান থপথপীয়া হ'লে মই ইয়াতে হেৰি কৰি দিম। ইমান বৰষুণ বাহিৰত, পূৰা বৰষুণ দিছেনে, পূৰা বৰষুণ বাহিৰত দেখাই আছোঁ আপোনালোকক। পূৰা বৰষুণ, বান্দা চাচোন পানী। মই এটা হেৰিত শুনিছিলোঁ যে বৰষুণত হেনো বোলে যি কয় বা যি বিচাৰে এইটোৱে হেনো ভগৱানে দিয়ে। বিজুলী মাৰি আছে বহুত, ধুনীয়া দেখিছে ফুলৰ বাবে। মই এদিন আপোনালোকক মোৰ চাটখন দেখাম, মই কি ৰুইছোঁ। বন্ধ কৰিছোঁ লাইটবিলাক। গুৱাহাটীত লাইটৰ বিল যিমানহে আহে বাপৰে বাপ। সেয়া মোৰ অলৰেডি টপটো হৈছে আৰু বুজিছেনে, মোটামুটি টপটো হৈছে আৰু অকণমান তুলিব লাগিব, কাৰণ এইটো নহ'লে টেঙা লাগিব। ঔটেঙাটো ইমান বুঢ়া নহয়, কোমলীয়া কেঁহা লাগিব। এতিয়া মই এয়া হৈ গ'ল, ভাতৰ দেখোন হুইচেল অহাই নাই। কিবা ভাতটো ইমান গণ্ডগোল কৰি থাকে।
হুইচেলটো হোৱা নাই। হুইচেলটো নাহে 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 কিবা হ'ল। মোৰ এয়া ভাত হৈ গ'ল, হুইচেল মাৰিলেই মাত্ৰ গেছটো অফ কৰি দিলোঁ। টুটেলি সিজোৱাৰ কাৰণে দিছেনে প্ৰেছাৰটোৰ অৱস্থা কি হ'ল দেখিলে। এয়া মই এতিয়া কি বনালোঁ আপোনালোকক দেখাইছোঁ। এয়া ভাত, এয়া দালি, মগু দালি বইল, বইলটো খাই ভাল পায়, মগু দালি বইল। এয়া বনাইছোঁ ঔটেঙা টক, এয়া বনাইছোঁ মাছ আৰু সৰিয়হৰ চৰচৰি, আৰু এয়া বনালোঁ ৰঙালাও আলু ভাজি। বুজিছেনে? আজিৰ ব্লগটো মই ইমানতে সামৰণি মাৰিলোঁ। এতিয়া ৰাতি 12টাই বাজিব হ'ল। মোৰ ব্লগটো আপোনালোকে চাব, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মৰম দিব, আশীৰ্বাদ কৰিব, যাতে মই এনেকৈ আগুৱাই যাব পাৰোঁ। আৰু কাইলৈ মই দেখাম আপোনালোকক মই কি কৰোঁ। কাইলৈ আকৌ ব্লগ লৈ পেলাই আহিম। এতিয়া ইমানতে ব্লগটো সামৰিছোঁ। শুভৰাত্ৰি।